হয় এটো আমি আজি ৰাতিপুৱাৰ পৰা এইটো হৈছে আৰু যিহেতু ব্ৰহ্মপুত্ৰ বহুখিনি ওপৰত আছে আৰু ভৰলুৰ তলত আছে কাৰণে ছুইচ গেটটো বন্ধ কৰা হোৱাৰ কাৰণে আমাৰ এই ভৰলুৰ পানীখিনি অলপ ৰাখিছে ভৰলু যিহেতু এইখিনি পানী থকাৰ মানে থকাৰ কাৰণে য'ত য'ত আমাৰ অলপ অলপ লিকেজ আছিলে সেই লিকেজখিনিত আমাৰ মানে পানী সোমাবলৈ কাৰণে লিকেজ নহয় ঠিক মানে আগৰ যিটো ৱাল আছিলে আৰু নতুন ৱালটো যিটো দিছিলে তাৰ মাজত যিটো মানে এটা হেৰি আছিলে গেপ আছিলে তাৰ পৰা পানীখিনি ওলালে তো যিটো পানীখিনি ওলালে এতিয়া আমাৰ ৱাটাৰ ৰিচোৰ্চৰ আমি মানুহখিনি আমি কৈছোঁ ৰাতিপুৱাই কৈছোঁ তেওঁলোকে আহিছে আহি পেলাই তেওঁলোকৰ যিখিনি ব্যৱস্থা আছে তেওঁলোকে এতিয়া মানে টেম্পৰাৰী তেওঁলোকে এইটো কৰিবলৈ চেষ্টা কৰিছে আৰু পিছলৈকে এইখিনি যিখিনি আমাৰ লিকেজ আছে বা তেনেধৰণৰ ৱালখিনি ডেমেজ হৈছে সেইখিনি আমাৰ ভালকৈ কৰি দিয়াৰ কাৰণে তেওঁলোকে ইতিমধ্যে ষ্টেবলাইছে এষ্টিমেট বনাইছে বনোৱাৰ পিছত তেওঁলোকে এইখিনি কাম কৰিব অঁ তাৰমানে ৰাতিপুৱা আপোনাৰ 3:30 বজাৰ পৰা বৰষুণ হৈছে খুব ধাৰাষাৰ বৰষুণ আকৌ হৈছে বৰষুণ হোৱাৰ পিছৰ পৰা পুনৰ ন ন জেগাত পানী হৈছে আৰু যিহেতু ব্ৰহ্মপুত্ৰ বিপদ সীমাৰ ওপৰত হৈ আছে আৰু ভৰলু নদী যিহেতু আমি ছুইচ গেট বন্ধ কৰি আমি পাম্পিং কৰি আছোঁ সেইকাৰণে গুৱাহাটীৰ বিভিন্ন ঠাইত এতিয়া আমাৰ জুৰ ৰোডৰ বিভিন্ন অঞ্চলত এতিয়া পানী হৈছে আমাৰ ইয়াতে লাচিত নগৰ অঞ্চলটো সোমাইছে তো সেইখিনি পানী ওলাই লৈ যোৱাৰ কাৰণে কিছু সময় লাগে কাৰণ ভৰলু ছুইচ গেট বন্ধ আছে পাম্পিং কৰি আছোঁ আৰু বিভিন্ন জেগাত আমাৰ পানী জমা হৈ আছে তো সেইখিনি ওলাই লৈ যোৱাৰ কাৰণে কিছু সময় লাগিব আৰু বিপদ সীমা যি ব্ৰহ্মপুত্ৰ বৈ আছে এইটো অলপ কমিলে নিশ্চয়কৈ আমি ছুইচ গেট খুলি দিম এইখিনি পানী অলপ ভালকৈ ওলাই যাব নাই সেইখিনি সমস্যা আমি এই 1 নম্বৰ বাইলেনতে ইয়াতে আমি বিভিন্ন ধৰণৰ আমি আমি যিখিনি আমাৰ টেকনিকেল কথা আমাৰ কৰিব লগা আছে আমাৰ যিখিনি তাতে ডাঙৰকৈ আমি নলা বনাইছিলোঁ আমি চকীত বনাইছিলোঁ আজি চকীৰে কি কৈছোঁ আমাৰ হেৰি বনাইছিলোঁ তাৰ পৰা আমি পাম্পিং কৰি আছোঁ কাৰণ ইয়াতে পাম্পিঙৰ বাহিৰে এইটো কৰাটো অলপ অসম্ভৱ বেলেগ কাম হৈ থকা আমাৰ দ অঞ্চল হ'ল সেইখিনি কাম কৰি কৰি থকা আছে আপোনাৰ চাৰে যে ইয়াতে পাম আমাৰ 12 মাহে থাকে তো সেই ধৰণৰ ব্যৱস্থা আমি কৰি আছোঁ যে এইখিনি কৰিব লগা আছে কিছু তেওঁলোকৰ অলপ অসুবিধা হৈছে এইখিনিতো মানে বৰষুণ বৃদ্ধি হোৱাৰ লগে লগে পানীটো বৃদ্ধি হৈছে এইখিনি কৰাৰ কাৰণে কৰি আছোঁ আৰু আমাৰ এতিয়াও পাম আমাৰ চলি আছে পানীখিনি ওলাই লৈ যাবৰ কাৰণে এতিয়া অনিল নগৰ নবীন নগৰৰ কাৰণে যিখিনি কৰি আছোঁ আমি যোৱা বহু বছৰৰ পৰা তেনেধৰণে আমি কৰি আছোঁ ইয়াৰ পৰা এইখিনি কৰি দিলে পানীখিনি ওলাই যায় আমাৰ যোৱাকালিলৈকে পানী নাছিল আকৌ আমি পানী ভৰিছোঁ সেইখিনি ওলাই লৈ চেষ্টা কৰা কৰি আছোঁ এইটো যিটো আমাৰ মানে ধৰক এতিয়া নিৰ্মাণ কৰি আহি থাকে অলপ অলপ ভয় থাকে সদায় আপোনালোকে চাব যে তলৰ ৱালটো অলপ বল্ডৰ ৱাল ওপৰখিনি ইটাৰ ৱাল সেইখিনি বৃদ্ধি কৰি আহিছে তো সেইকাৰণে বৃদ্ধি কৰি থকাৰ ক্ষেত্ৰত যিটো আমাৰ জইনিং হ'ব লাগে জইনিংটো পূৰ্ণ হোৱাৰ বা পানীৰ যিটো প্ৰেচাৰ আছে সেইকাৰণে এইখিনি জইনিংটো ভালকৈ হোৱা নাই বা যদি হৈছিল সহায় দিছে তো এইখিনি কৰাৰ কাৰণে এতিয়া ইতিমধ্যে ৱাটাৰ ৰিচোৰ্চক আমি জনাইছোঁ ৱাটাৰ ৰিচোৰ্চ ইয়াৰ মানে এষ্টিমেট বনাব এষ্টিমেট বনাই পেলাই তেওঁলোকে কিখিনি কৰিব লাগে নিশ্চয়কৈ ৱাটাৰ ৰিচোৰ্চৰ এইটোতো টেম্পৰাৰী সদায় চবতে কৰিব লাগে গাঁৱতো বানপানী হ'লে তেনেকৈয়ে কৰে যিখিনি তেওঁলোকে টেকনিকেলি যিখিনি ৱাটাৰ ৰিচোৰ্চ কৰি আছে সেইখিনি তেওঁলোকৰ যিখিনি এই সময়ত কৰিব লাগে সেইখিনি কাম তেওঁলোকে কৰি আছে ন এইটোতো নিজে দেখা পাইছে যে কটকীজৰ প্ৰকৃতিৰ যেনে বৰষুণ হৈছে বৰষুণ বৃদ্ধি হোৱাৰ পিছত আমাৰ এতিয়া ব্ৰহ্মপুত্ৰ বাঢ়িছে বা ভৰলু আমাৰ যিটো ছুইচ গেট আছে সেই ছুইচ গেট আমি বন্ধ কৰি দিছোঁ পাম্পিং কৰি পানী ওলাই দি আছোঁ সেইকাৰণে তেওঁলোকৰ সকলো ৰাইজৰ কাৰণে এইখিনি কাম কৰি থকা হৈছে তেওঁলোকে এইখিনি আমাক সহায় সহযোগ আগবঢ়াইছে আৰু যিখিনি পৰা যায় আমাৰ নিশ্চয়কৈ আমি কৰি থাকিম এইটোতো লিকেজ হোৱা বস্তু চোৱা এতিয়া লিকেজ হৈছে এইটো পানীটো বৃদ্ধি হোৱাৰ কাৰণে ভৰলুৰ যিটো মানে পানীটো বৃদ্ধি হোৱাৰ কাৰণে এইখিনি লোকে আহিছে আৰু বৃদ্ধি হোৱাৰ স্বাভাৱিক কথা এইটো বৰষুণ যিটো হৈছে সেইকাৰণে এইটো বাঢ়িছে সেইকাৰণে এই লিকেজটো যিটো হৈছে এই লিকেজৰ পৰা সোনকালে যদি আমি লৈ যাব পাৰোঁ তাৰ কাৰণে আমি পাম্পিং কৰি আছোঁ ব্ৰহ্মপুত্ৰ জলবিস্তৰ কিন্তু বৃদ্ধি হৈছে সেইখিনি কৰাৰ কাৰণে আমি অলপ সময় লাগিছে কিন্তু আমিতো কৰি আছোঁ বস্তুটো তাৎক্ষণিকভাৱে আমাৰ ৱাটাৰ ৰিচোৰ্চে যিখিনি প্লেনিং লৈছে তেওঁ বস্তাই দিছে আমাৰ চেণ্ড বেগছে দি তেওঁলোকে কৰি আছে তেওঁলোকৰ মানুহ আহিছে যিখিনি কাম কৰি আছে তেওঁলোকে তেওঁলোকৰ এইখিনি সময়ত যিখিনি কৰিব লগা আছে তেওঁলোকে নিয়াৰীভাৱে কৰি আছে আৰু তেওঁলোকে জনাইছে তাতকৈ অধিক হ'লে তেওঁলোকে আৰু যি ব্যৱস্থা আছে তেওঁলোকে এইখিনি লগাই দিছে নাই বস্তাৰে আপোনাৰ ৱালটো নাই বস্তাৰে আপোনাৰ চাব আপুনি ৱালটো ৱালৰ তলতো আমাৰ কিছু বল্ডাৰৰ ৱাল আছে য'ত তালৈকে পানী আমাৰ অহা নাই এতিয়া পানী অলপ কমিছে ঘৰলৈ পানীখিনি আমি কমিছে নিশ্চয়কৈ চাব ৰাতিপুৱা ভাগত ইভাগে কমিছে যদি পানীটো কমি যায় নিশ্চয়কৈ এইটো ভয়াৱহৰ পৰা আমি ৰক্ষা পাম নাই এইটো যিটো আপোনাৰ যদি সুৰংগটো আমাৰ যদি এইটো ভৰলু নদীৰ পৰা আছে ভৰলু নদী ৱাটাৰ ৰিচোৰ্চত চাই আছে ৱাটাৰ ৰিচোৰ্চে গোটেইখিনি কৰি দিয়াৰ কাৰণে আমাক এইটো মানে কৈছে যে আগন্তুক দিনত এতিয়া বাৰিষা কমাৰ লগে পানীটো কমাৰ লগে লগে ৱাটাৰ ৰিচোৰ্চ সেইখিনি কামো কৰিব নাভাঙে এইটো ভাঙাৰ নভঙাৰ কাৰণে এইটো ৱাটাৰ ৰিচোৰ্চ যিটো এইখিনি সময়ত যিখিনি কৰিব লগা আছে সেইখিনি তেওঁলোকে টেকনিকেলি বা তেওঁলোকে যিখিনি কৰিব লগা আছে আৰু ৱাটাৰ ৰিচোৰ্চ ডাঙৰ এটা হেৰি ডিপাৰ্টমেণ্ট গোটেই অসমত কাম কৰি ভালকৈ কৰি আছে
তেওঁলোকে যিখিনি কৰি আছে আমি কৰিবলৈ দিছোঁ আৰু তেওঁলোকৰ ইয়াতকৈ যদি আৰু বেছি ভয়াবহ হয় তেওঁলোকে আৰু তেওঁলোকৰ যিটো ব্যৱস্থা আছে তেওঁলোকে লগাব। আপোনাৰ খালি ছুপাৰ চকাৰ কথা কৈ আছে, দহটা ছুপাৰ চকাৰে গুৱাহাটীত এই বানপানী কমাটো নহয়, তেওঁলোকে নলা নৰ্দমা চাফা কৰে। আপোনাৰ বানপানী কমোৱাৰ ক্ষেত্ৰত কোৱা গ'লে নলা নিষ্কাশন শুনক, আমাৰ এমাহ হৈছে, তিনি বছৰ মই কথা ক'ব জনাই, এমাহত কিন্তু প্ৰতিগৰাকী কাউঞ্চিলৰে ছুপাৰ চকাৰ লগাইছে আৰু প্ৰতিগৰাকী কাউঞ্চিলৰ ৰিপৰ্ট মতে আমি চাইছোঁ ছুপাৰ চকাৰে তেওঁলোকৰ নলা নৰ্দমা যি বোকা আছে এই বোকাখিনি সুন্দৰভাৱে ওলাইছে আৰু কালিৰ পৰা আকৌ আমি ছুপাৰ চকাৰ লগাইছোঁ। আপোনালোকে নিজে প্ৰতিদিন টাইমে হওক বিভিন্ন ধৰণৰ চেনেলে নিউজ বনাইছে আৰু বিভিন্ন ধৰণৰ কাম কৰি আছে বৰষুণৰ পিছত, আৰু য'ত য'ত ব্লকেজ আছে, য'ত আমাৰ লেবাৰ দ্বাৰা নহয় সেইখিনি আমি ছুপাৰ চকাৰেদি আমি কামখিনি আমি কৰিব লাগিব। কৰাৰ পৰা যিখিনি আমি লেবাৰ দ্বাৰা নহয় সেই ছুপাৰ চকাৰে কামখিনি হ'ব বুলি আমি আশা কৰিছোঁ, সেইখিনি কাম আমি কৰিছোঁ। হয় সেইটো কথা, আমি দুঘণ্টা কিয় কৰিব লগা আছে, আমাৰ বিভিন্ন ধৰণৰ আমাৰ তেনেকে হায়দৰাবাদৰ নিচিনা মানুহ আমাকো প্ৰয়োজন হ'ব আমাৰ তেনেকে নাই। আৰু যিটো নতুন বস্তু আহিছে আমাৰ জানুৱাৰীৰ পৰা লগাইছে, আমি যিটো আমি জুন মাহত পাইছোঁ, এইখিনি আমি আগন্তুক দিনত এইখিনি কৰিবৰ কাৰণে আমি চেষ্টা কৰোঁ।